ভয়ংকৰ দুৰ্ঘটনা। 11,000 ভল্ট বিদ্যুৎ পৰিবাহী তাঁৰত লাগি জ্বলিল বিবাহ যাত্ৰীৰ বাছ। অগ্নিদগ্ধ হৈ 7গৰাকী বিবাহ যাত্ৰীৰ কৰুণ মৃত্যু। আন 10গৰাকী লোক গুৰুতৰভাৱে আহত হৈছে। প্ৰায় 35গৰাকী বিবাহ যাত্ৰী কঢ়িয়াই নিয়া এখন বাছ 11,000 ভল্ট পৰিবাহী বিদ্যুতৰ তাঁৰত লগাত বাছখনত অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিকাণ্ডত বাছখন সম্পূৰ্ণৰূপে ভস্মীভূত হয়। এটা মন্দিৰত আয়োজন কৰা বিবাহ অনুষ্ঠানলৈ গৈ থকাৰ অৱস্থাত বাছখন বিদ্যুতৰ তাঁৰৰ সংস্পৰ্শলৈ অহাৰ পিছত সৃষ্টি হোৱা অগ্নিকাণ্ডৰ পৰা নিজকে বচাবলৈ বাছখনৰ পৰা প্ৰায়বোৰ যাত্ৰীয়ে জঁপিয়াই দিয়ে। অগ্নিকাণ্ডৰ ফলত আন 10গৰাকী লোক আহত হৈছে। স্থানীয় লোকে প্ৰশাসনক বাৰম্বাৰ অভিযোগ দিয়াৰ সত্ত্বেও চাপৰ বিদ্যুতৰ লাইন আঁতৰ নকৰাৰ বাবে সংঘটিত হ'বলৈ পালে এই ভয়ংকৰ ঘটনাটো। এই অভিযোগ কৰিছে স্থানীয় ৰাইজে। ক্ষুব্ধ জনতাই চৰকাৰ বিৰোধী শ্লোগান দিয়াৰ লগতে তাত উপস্থিত থকা চৰকাৰী বিষয়াক লক্ষ্য কৰি শিলগুটিও নিক্ষেপ কৰে। উত্তৰ প্ৰদেশৰ গাজিপুৰ জিলাৰ মৰহদত সোমবাৰে দিনৰ ভাগত সংঘটিত হয় এই শোকাবহ ঘটনাটো। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,